ৱেলকাম টু এম্বিচন গ্ৰাউণ্ড আজি এটা খুব গুৰুত্বপূৰ্ণ টপিক চাম পঞ্চম ঋত অসম চৰকাৰৰ মুখ্যমন্ত্ৰী শ্ৰী হিমন্ত বিশ্ব শৰ্মা মহোদয়ে খুব ডাঙৰ এটা পদক্ষেপ লৈছে পঞ্চম ঋতৰ ওপৰতে ত' এই পদক্ষেপটো কি হয় যোৱাকালি লোৱা পদক্ষেপ হয় তাৰে ওপৰত আমি বিতংভাৱে চাম আপকামিং এক্সামৰ কাৰণে এই টপিকটো খুবেই গুৰুত্বপূৰ্ণ ত' কি সিদ্ধান্ত লৈছে তেখেতে জলবায়ু পৰিৱৰ্তনৰ ওপৰত এটা ডাঙৰ সিদ্ধান্ত লৈছে পঞ্চম ঋত আৰু এই পঞ্চম ঋতু যোৱা এবছৰ পূৰ্বে ডেট মিন দুহেজাৰ একৈছ বৰ্ষৰ ছেপ্তেম্বৰ মাহতে আমাৰ প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীজীয়ে পঞ্চমৃত মানে হৈছে পাঁচটা পাঁচটা মিছন বা পাঁচটা এম্বিচনৰ ওপৰত কথা কৈছিলে আৰু এই এম্বিচন কেইটা আছিলে জলবায়ু পৰিৱৰ্তনৰ ওপৰত ডেট মিনচ ক্লাইমেট চেঞ্জৰ ওপৰত তো প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এই সিদ্ধান্তৰ ওপৰত সঁহাৰি জনাই অসম চৰকাৰে আকৌ ইয়াৰ ওপৰতে একচন প্লেন বনাইছে ত' গোটেইখিনি আমি ডিটেইলছ জানিম যে কি কি আছে এছ এ পি চি চি ফুল মিনিং কি হয় আৰু অসম কিয় চতুৰ্থখন ৰাজ্য হয় এই গোটেইখিনি জানিম জানাৰ আগতে আমি জানি লওঁ যে জলবায়ু পৰিৱৰ্তনৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যোৱা ছেপ্টেম্বৰ মাহৰ দুহেজাৰ একৈশত কি পঞ্চমৃত বা সিদ্ধান্ত লৈছিলে চাওক জলবায়ু পৰিৱৰ্তন বা ক্লাইমেট চেঞ্জ এনেকুৱা এটা বস্তু যাৰ কাৰণে আমাৰ অকল অৰ্থনীতি বুলিয়ে নহয় দৈহিক মানসিক গোটেইখিনি ছেক্টৰতে কিন্তু আমি ক্ষতিগ্ৰস্ত হওঁ কাৰণ আপোনালোকে দেখিছে যে অসমৰ ক্ষেত্ৰত বেছিকৈ দেখা যায় যে জলবায়ুৰ পৰিৱৰ্তন ক্লাইমেট ক্লাইমেট চেঞ্জ হোৱাৰ লগে লগে আমাৰ শাৰীৰিক ক্ষেত্ৰতো প্ৰব্লেম হয় ত' এইবিলাক হৈছে ভাৰতৰ এটা মেজৰ ইছ্যু ডেট মিন ক্লাইমেট চেঞ্জ ক্লাইমেট চেঞ্জ এটা ভাৰতৰ এটা মেজৰ ইছ্যু এতিয়া কথা হৈছে ক্লাইমেট চেঞ্জ কিয় হয় কাৰণ কি ক্লাইমেট চেঞ্জ হোৱাৰ এটা মূল কাৰণ হৈছেন ডাই অক্সাইডৰ মানুহে কি কৰো আমি হিউমেন বিঙে কি কৰো অক্সিজেন লওঁ আৰু কাৰ্বন ডাই অক্সাইড এৰি দিওঁ হয়নে ত' যেতিয়া কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা অধিক হৈ যাব তেতিয়া কি হ'ব ক্লাইমেট চেঞ্জ হ'ব এতিয়া কথা হ'ল ক্লাইমেট মানে কি এই বস্তুটো আমাৰ ভালকৈ বুজিব লাগিব ত' আমাৰ মাজত এটা মিছকনচেপশ্যন খুব বেছিকৈ থাকে ওয়েদার আর ক্লাইমেটের মানুষ আমি পার্থক্য পাও ওয়েদার মানে বতর আর ক্লাইমেট মানে কি জলবায়ু তো ক্লাইমেট জলবায়ু আর বতরের মাজত পার্থক্য কি আমি কিছু মানে যে আজি ওয়েদার আমি আপনি আজি ক্লাইমেট বেয়া ক্লাইমেট আজি বেয়া কলে ভুল হব আজি ওয়েদার বেয়া আমি কব তো ওয়েদার মানে কি ওয়েদার মানে এটা দিনত মানে আজির দিনটোৰ ভিতর যিখিনি চেঞ্জেস আসি চেঞ্জেস দিট কি কি চেঞ্জেছ আহিব পাৰে আজি বোলে বৰষুণ দিছে আজি বোলে আকাশখন মেঘ হৈ আছে বা আজি বুজি পাইছে আজি বতাহ দিছে ত' সেইটো হৈছে ৱেডাৰ ৱেডাৰ মানে বতৰ বা আজি বানপানী হ'ব পাৰে আজি বৰষুণ বেছিকৈ হব পাৰে এইটো বতৰ বিজ্ঞানে আজিৰ বা অহাকালিৰ বা পৰহিৰ ভিতৰত কি কি ঘটনা ঘটিব পাৰে ক্লাইমেটৰ ওপৰতে এইখিনি মানে ৱেডাৰৰ ওপৰত কি কি ঘটনা ঘটিব পাৰে এইখিনি কোনে কব পাৰে এজন ছাইণ্টিষ্টে ক'ব পাৰে মানে ডেট মিনছ বতৰ বিজ্ঞানী এজনে ক'ব পাৰে মেট্ৰলজিকেল যিটো ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টে ক'ব পাৰে ডেট ইজ কল ৱেদাৰ আৰু ক্লাইমেট মানে হৈছে জলবায়ু জলবায়ু কাকই যিকোনো এটা স্থানৰ মিনিমাম ত্ৰিছ বছৰৰ পৰা পঞ্চাছ বছৰৰ ভিতৰত যিখিনি চেঞ্জেছ আহে ধৰি লওক আমাৰ অসম অসমৰ ভিতৰত চাব যে ত্ৰিছ বছৰৰ পৰা পঞ্চাছ বছৰৰ ভিতৰত এভাৰেজ কি চেঞ্জ আহিছে যে কোন মাহত বোলে বৰষুণ বেছি হয় কোন মাহত অসমত বানপানী বেছি হয় কোন মাহত অসমত বতাহ বেছি হয় ত' এইবোৰ হৈছে আমাৰ ক্লাইমেট তাৰমানে হৈছে জলবায়ু ত' কনফিউজন আপোনালোকৰ দূৰ হৈ গ'ল ৱেডাৰ মানে হৈছে কি এটা দিনত যিবোৰ ঘটনা মানে পৰিৱৰ্তন হয় চেঞ্জেছ হয় এইবোৰে হৈছে ৱেডাৰ আৰু ত্ৰিশৰ পৰা পঞ্চাছ বছৰৰ ভিতৰত যিবোৰ ঘটনা মানে যিবিলাক আপোনাৰ এই যে কলো মই বৰষুণ বতাহ এইবোৰ যিবিলাক চেঞ্জেছ আহে তাৰ এভাৰেজ কেলকুলেশ্যনটোকে আমি ক্লাইমেট বুলি কওঁ ত' অসমৰ ক্লাইমেট কিন্তু চেঞ্জ হ'ব ধৰিছে ৰিচেণ্ট ডেজত কিয়নো কাৰণ আপোনালোকে দেখিছে যে আগতে কি হৈছিল এপ্ৰিল মাহৰ পৰা আপোনাৰ বৰষুণ হৈছিল কিন্তু এই বছৰৰ পৰা আমি লক্ষ্য কৰিলো বা যোৱা বছৰতো তেনেকুৱা ঘটিছিলে যে ফেব্ৰুৱাৰী মাহৰ পৰা বৰষুণ দিছে ডেট মিনচ কি ক্লাইমেটত চেঞ্জেছ আহি আছে ত' ক্লাইমেট চেঞ্জ হোৱাৰ লগে লগে আমাৰ প্লেনিঙত প্ৰব্লেম হয় হয়নে বাৰু কাৰণ প্লেনিং কৰাত আমাৰ বহুত অসুবিধা হয় আৰু ক্লাইমেট যেতিয়া চেঞ্জ হ'ব ধৰক বানপানী বেছি হ'ল এইবাৰ বৰষুণ বেছি হ'ল তাতে কি হয় অৰ্থনীতিৰ ক্ষেত্ৰত ইকনমিকৰ ক্ষেত্ৰত বহুত প্ৰব্লেম ক্ৰিয়েট হয় আৰু তাৰ লগে লগে আমাৰ কি হয় শাৰীৰিক কিছুমান প্ৰব্লেম হয় বিভিন্ন ধৰণৰ ডিজিজ বিভিন্ন ধৰণৰ ৰোগ এইবোৰ কিন্তু তাৰে কাৰণে নিশ্চয় ক্লাইমেট চেঞ্জ আমি কণ্ট্ৰল কৰিব নোৱাৰিম তেতিয়া কিন্তু ভাৰতৰ ডেভেলপ ডেট মিনচ যিকোনো এটা কাণ্ট্ৰীৰ ডেভেলপৰ ক্ষেত্ৰত কিন্তু বহুত প্ৰব্লেম আহি পৰে হয়নে ত' সেইকাৰণে যোৱা বছৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই পঞ্চমৃত মানে হৈছে পাঁচটা অমৃত পঞ্চম মানে পাঁচ পঞ্চমৃত নামেৰে এটা আঁচনি হাতত লৈছে এই আঁচনিটো কি আছে আমি চাই ল'ম তাৰপিছত দুই হাজাৰ একৈশৰ ঘটনা ছেপ্তেম্বৰ মাহত যে মই আপোনালোকক কলো যে জলবায়ুত যেতিয়া কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা বাঢ়ি যায় তেতিয়া কি হয় ক্লাইমেট চেঞ্জ হয় বুজি পালেনে যেতিয়া যেতিয়া কি হয় কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা অধিক বাঢ়ি যায় এতিয়া কথা হল কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা কিয় মানে কার্বন অক্সাইডের মাত্রা বাড়ার বহুত কারণ আছে এটা কারণ হল ধর আপনার ট্রান্সপোর্টেশন গাড়ি বাড়িয়েছে বিল্ডিং বাড়িয়েছে ইন্ডাস্ট্রি বাড়ি বাড়িয়েছে। তার কারণে কার্বন মাত্রা কিন্তু অধিক বাড়ি যায় তো কার্বন ডাইঅক্সাইড আর অক্সিজেন বেলেস নহব তেতিয়া দেখ এখন কিন্তু উন্নত হওয়ার খুব প্রবলেম ক্রিয়েট হয় ডেট লোক বলে অহমত সে থ্রি কারর মানুষ আছে এই থ্রি কারর মানুষের জিমান টন কাৰ্বন ডাই অক্সাইড ওলাই দি আছে সিমান টন কিন্তু অক্সিজেন ল'ব পাৰিব লাগিব বুজি পালে নে কথাটো অথবা যিমান টন অক্সিজেন আমি গ্ৰহণ কৰি আছো যিমানখন আমি এবজৰ্ব কৰি আছো সিমান টন কিন্তু আমি কাৰ্বন ডাই অক্সাইড যদি আমি ওলাই দিব পাৰোঁ তেতিয়াহ'লে কিন্তু আমাৰ দেশখন বা সেই স্থানটো কি সেই লোকেলিটিটো কি থাকিব বেলেঞ্চ থাকিব তেতিয়া আমি সেই লোকেল এৰিয়াটো কি বুলি ক'ম পদূষণমুক্ত বুলি ক'ম ডেট মিন পলিউচন একো হোৱা নাই ত' কথাটো বুজি পালে

গিফ্ট বুলি ক'ব ত' যদি প্ৰশ্ন আহে পৰীক্ষাত আপোনালোকৰ যে দেশৰ কাৰণে ভাৰত চৰকাৰে লোৱা গিফ্টটো কি হয় পঞ্চম কেতিয়া লঞ্চ কৰা হৈছিলে দুহেজাৰ একৈশৰ ছেপ্টেম্বৰ মাহত আৰু পঞ্চমৃতৰ পাঁচটা পইণ্ট কি কি আছে আপোনালোকে অপশ্যন দিব পাৰে যে পঞ্চমৃতৰ তলত দিয়া কোনটো শুদ্ধ ঠিক আছে পাঁচটা দি দিব বেলেগ বেলেগ শুদ্ধ কোনটো চাব লাগিব সেইকাৰণে এই পইণ্টকেইটা আমি ভালকে চাম ফাৰ্ষ্ট পইণ্ট আছে এক্সপান দ্য এনাৰ্জি কেপাচিটি নট কামিং ফ্ৰম ফজিল ফল ঠিক আছে টু ফাইভ হান্ড্রেড গিগা ওয়াট বাই টু জিরো থ্রি জিরো ঠিক আছে কি কে আমার দ্যাট মিনস নন ফজেল এনার্জি ঠিক আছে নন ফজেল এনার্জি যেমন পাঁচশ গিগাওয়ার্টে দুই হাজার ত্রিশের ভিতর দ্যাট মিনস আমার ফার্স্ট টার্গেট হয়েছে দুই হাজার ত্রিশের ভিতর নন ফজেল এনার্জি যা গিগা ওয়াট লোক পঠাম এটা প্রশ্ন আপনার নন ফজেল এনার্জি কি নন ফজেল এনার্জি হল এনার্জি আমি নেচারেলি পাও ড্যাট মিন্স ধর ইলেকট্রিসিটি তো নেচারেলি নয় কিন্তু সোলার সিস্টেম যে হয় না হে কারণে ভারত সরকার বারে বারে কই থাকে লগে ইলেকট্রিসিটি কমাও সোলার তো বড়াও দ্যাট মিনস সূর্যের পড়া শক্তি পাও এই শক্তিরে যদি আমি বিভিন্ন কাম কাজ করবো দ্যাট মিনস আমি বাল্ব এখন জ্বলাব এখন চলাব পারিজ এখন চলাব রিনিউয়েবল এনার্জি দ্যাট মিনস নেচারেল এনার্জি কিন্তু আমার বাড়ি আর ন্যাচারেল এনার্জির ইউজ বেশি হব দ্যাট ইজ কল নন ফজিল এনার্জি দ্যাট মিনস ন্যাচারেল যে এনার্জি তো এই ন্যাচারেল এনার্জি দুই হাজার ত্রিশের ভিতর কি বড়াব পাঁচশো গিগাওয়াট লোক বড়াব এক নম্বর পয়েন্ট খুব ধুয়া বুঝি পালো এটা নাম্বার টু কাট দা কার্বন ইন্টেনসিটি অফ ইকোনমি বাই ফর্টি ফাইভ পার্সেন্ট বাই টু জিরো থ্রি জিরো দুই হাজার ত্রিশের ভিতর কার্বন ইন্টেনসিটি কি করব ইকোনমির ক্ষেত্র কার্বন ইন্টেনসিটি ফর্টি পার্সেন্ট লোক কমাব কাট মানে কমাব ডিক্রিজ করব ঠিক আছে তো কার্বন কার্বন ডাইঅক্সাইডর পরিমাণ ফর্টি ফাইভ পার্সেন্ট কমাই আনব দুই হাজার এই যে আপনার কলো যে কার্বন মাত্রা কিন্তু থার্ড পয়েন্ট ড্র হাফ ইটস এনার্জি রিকমেন্ট ফ্রম সোর্সেস বাই টু জিরো থ্রি জিরো দুই হাজার ত্রিশর ভিতর টার্গেট লেনবল সোর্সের পর আমি মেক্সিমাম এনার্জি মেক্সিমাম মিনস এই যে লিখেছে হাফ ইটস এনার্জি হাফ ইটস এনার্জি মানে

আৰু চাৰি নম্বৰ পইণ্টটো কি আছে কাট ওৱান বিলিয়ন টনছ ঠিক আছে জি এছ জি এমিশ্যন ফ্ৰম এমাউণ্ট বাই টু তো ঠিক আছে তো ইয়াতো চেম কথা কৈছে যে কাৰ্বন ডাই অক্সাইডৰ এমিশ্যন এমিশ্যন মানে হৈছে ওলাই দিয়া ডিচাৰ্জ তো কাৰ্বন ডাই অক্সাইড ডিচাৰ্জৰ পৰিমাণ এক বিলিয়ন টনলৈকে কমাই অনা হ'ব দুই হাজাৰ ত্ৰিছৰ ভিতৰত কাৰ্বন ডাই অক্সাইড কিন্তু অকল আমি এৰি দি আছো সেনেকুৱা বুলি কথা নাই কাৰণ বেলেগ কিছুমান গেছো থাকে কাৰ্বন ডাই অক্সাইড আছে মিথেন আছে নাইট্ৰজেন আছে এইবোৰ কি হৈ আছে ইণ্ডাষ্ট্ৰীৰ পৰা ওলাই আছে বিভিন্ন ইণ্ডাষ্ট্ৰীৰ পৰা বুজি পাইছেনে বা ট্ৰান্সপোৰ্ট যিখিনি আমাৰ পেট্ৰল ডিজেল যিখিনি আমি গাড়ী চলে গাড়ী ধোৱা গাড়ীত ধোৱাৰ পৰা বিভিন্ন ধৰণৰ গেছ ওলাই ত' এইবোৰ কিমান কমাব ওৱান বিলিয়ন টনলৈকে কমাব দুহেজাৰ ত্ৰিশৰ ভিতৰত পাঁচ নম্বৰ পইণ্ট ৰিচিং কাৰ্বন নেচাৰেল বাই টু জিৰ' ছেভেন জিৰ' ইয়াক কি বুলি ক'ব ইয়াক নন জিৰো বুলিও কম ঠিক আছে রিচিং কার্বন নেচারালি বাই 2030 दट मींस টার্গেট হইছে নন জিরো নহয় সরি নেট জিরো টার্গেট হইছে নেট জিরো তো প্রশ্ন আইব পারে যে নেট জিরো 2020 20 সরি 70 दट मींस 2070 এর ভিতরত টার্গেট লওয়া হইছে কার্বন নেট জিরো করিব নেট জিরো মানে আমি অক্সিজেন জীবনখিনি লম হিমানখি দিয়ে কিন্তু কার্বন ডাই অক্সাইড আমি উলাই দিম হেতু হইছে নেট জিরো দ্যাট मींस কার্বন ডাইঅক্সাইড ললো বলে বিশ টন আপনি সরি অক্সিজেন বলে আপনি বিশ টন কিন্তু ডাই ডাইঅক্সাইড ওলাই আছে ত্রিশ টন কি দেখা গেল যে দশ টন কার্বন ডাইঅক্সাইড ভারত বাড়ি গেল কি হব ক্লাইমেট ডেফিনেটলি চেঞ্জ হবেনে দুই হাজার সত্তরের ভিতর টার্গেট লওয়া হয়েছে যে যান কার্বন ডাইঅক্সাইড আমি এরিম সিমান অক্সিজেন আমি যাতে গ্রহণ কল নেট জিরো কার্বন ডাইঅক্সাইড তো নেট জিরো কার্বন ডাইঅক্সাইড টার্গেট প্রশ্ন আসবেন যে নেট জিরো কার্বন ডাইঅক্সাইড টাৰ্গেট নেট জিৰ' পাঁচটা আমি পঞ্চাম ঠিক আছে এই পাঁচটা পঞ্চামৃত ডিপেণ্ড কৰি অসম চৰকাৰেও কিন্তু হাতত এটা একচন প্লেন লৈছে আগৰ শ্লাইডটোত যাম মই এতিয়া চাওক অসম চৰকাৰে কি লিখিছে জলবায়ু পৰিৱৰ্তনৰ প্ৰশমনৰ দিশত ঠিক আছে সৱল খোজ জলবায়ু পৰিৱৰ্তনৰ দিশত ৰাজ্যিক কাৰ্য পৰিকল্পনা ঠিক আছে এছ এ পি চি চিৰ ফুল মিনিং হচ্ছে জলবায়ু ক্লাইমেট চেঞ্জ রাজ্যিক কার্য পরিকল্পনা দ্যাট মিনস আছে এ ফর স্টেট অ্যাকশন স্টেট অ্যাকশন প্ল্যান অন ক্লাইমেট চেঞ্জ মনে থাকিব এই আহিব পাৰে এস এ পিসি ফুল মিনিং কি তো স্টেট অ্যাকশন প্ল্যান অন ক্লাইমেট চেঞ্জ ত' জলবায়ু পৰিৱৰ্তনৰ ওপৰত এটা পৰিকল্পনা হাতত ৰোৱা হৈছে অসম চৰকাৰে লৈছে এই পৰিকল্পনাটো কেতিয়া লৈছে দুই হাজাৰ একৈশৰ পৰা দুই হাজাৰ ত্ৰিশ প্ৰশ্ন হ'ব পাৰে যে এছ এ পি চি চিন্স জলবায়ু পৰিৱৰ্তনৰ পৰিকল্পনা অসম চৰকাৰে একৈশৰ পৰা দুই হাজাৰ ত্ৰিশ বৰ্ষলৈকে লৈছে আৰু এই পদক্ষেপ লোৱাৰ ক্ষেত্ৰত অসম হৈছে চতুৰ্থখন ৰাজ্য ডেট মিনচ ফৰ্থ ষ্টেট হয় অসম হৈছে ফৰ্থ নাম্বাৰ ষ্টেট যি মানে যিখন ষ্টেটে এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত বা একচন প্লেন হাতত লৈছে তাৰ্ষ্ট ষ্টেণ্ড কোনখন যে ভাৰত চৰকাৰে যেতিয়া পঞ্চাম আঁচনি হাতত লৈছিল তাৰপিছত কোনখন ৰাজ্য চৰকাৰে আৰু দ্বিতীয় প্ৰশ্ন আহিব পাৰে যে অসম কিমান নম্বৰ পজিশ্যন কাৰ ক্ষেত্ৰত জলবায়ু পৰিৱৰ্তন জলবায়ু পৰিৱৰ্তনৰ দিশত ৰাজ্যিক কাৰ্য পৰিকল্পনা হাতত লোৱাৰ ক্ষেত্ৰত অসম কোনখন মানে অসমৰ পজিশ্যন কি অসমৰ স্থান কি অসমৰ স্থান হৈছে চতুৰ্থখন ৰাজ্য তি পালে বুজি পাই গলো এতিয়া চাওক পেৰিছ এগ্ৰীমেণ্ট পেৰিছ এগ্ৰীমেণ্ট দুই হাজাৰ পোন্ধৰ প্ৰশ্ন এটা আহিব পাৰে যে পেৰিছ এগ্ৰীমেণ্ট কেতিয়া হৈছিলে পেৰিছ এগ্ৰীমেণ্ট হৈছিলে দুই হাজাৰ পোন্ধৰ ত' পেৰিছ এগ্ৰীমেণ্টটো কি আছিলে ক্লাইমেট চেঞ্জৰ ওপৰত আছিলে এই পেৰিছ এগ্ৰীমেণ্টত ভাৰত এনেকুৱা ভূমিকা লৈছিলে য'ত ভাৰতে কি কৰিছিলে মানে ভাৰতে যিটো টাৰ্গেট লৈছে যে দুহেজাৰ তেইছৰ ভিতৰত দুই দুই হাজাৰ একৈশত টাৰ্গেট লোৱা হৈছে কাৰ্বন ডাই অক্সাইডৰ এইবিলাক লিখিত আকাৰত পেৰিচ এগ্ৰিমেণ্টত পেচ কৰিছিলে ভাৰত চৰকাৰে ঠিক আছে ত' ভাৰত এনেকুৱা এটা দেশ আছিলে যিয়ে মানে যিখিনি কথা দিছিলে পেৰিচ এগ্ৰীমেণ্টত সেইখিনি কথা ৰাখিব পাৰিছে বেলেগ কাণ্ট্ৰীৰ তুলনা ডেট মিনছ আমি ইয়াই বুজি পাইছোঁ যে ভাৰত চৰকাৰে যিখিনি কয় সেইখিনি কিন্তু কাৰ্যকৰী হয় বেলেগ দেশতকৈ কাৰণ বেলেগ দেশত আপোনালোকে দেখা পাব যিখিনি কয় সেইখিনি সেই সেইসকল চৰকাৰে নকয় ডেট মিনচ যদি কয় ফৰ্টি পাৰ্চেণ্ট আমি ৰেনিউবেল এনাৰ্জি ব্যৱহাৰ কৰিম চাইনাই ক'লে যে ফৰ্টি পাৰ্চেণ্ট ৰেনিউবেল এনাৰ্জি ব্যৱহাৰ কৰিম কিন্তু চাইনাই সেই টাইমৰ ভিতৰত ফৰ্টি পাৰ্চেণ্ট ব্যৱহাৰ কৰিব নোৱাৰে কিন্তু ভাৰত চৰকাৰে যদি কয় যে থাৰ্টি পাৰ্চেণ্ট আমি ৰেনিউবেল এনাৰ্জি ব্যৱহাৰ কৰিম কিন্তু ভাৰত চৰকাৰে কিন্তু ইয়া করে দেখাব পারে তো প্যারিস এগ্রিমেন্ট ভারত এনে একটা দেশ আসলে যে বাকি দেশের তুলনায় সর্বোত্তম আসলে ঠিক আছে এনে লেটার পেশ করার ক্ষেত্র তো প্রশ্ন আহ পে যে প্যারিস এগ্রিমেন্ট কেটে হয়েছিল দুই হাজার পনেরো ঠিক আছে তো আর একটা বস্তু ইয়াতে চাম একর্ডিং টু ওয়ার্ল্ড ব্যাংক ওয়ার্ল্ড ব্যাংকর মতে ইন্ডিয়া কিমান কার্বন ডাইঅক্সাইড রিলিজ করে এমিশন মানে রিলিজ করে তো ভারতে কার্বন ডাইঅক্সাইড রিলিজ করে পার বিটা পার কেপিটা মানে পার মানু হিসাবে ধরেছে পার মানু হিসাবে

গ্ৰীণ হাউচ কি হয় গ্ৰীণ হাউচ মানে যেতিয়া কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা অধিক বাঢ়ি যায় তেতিয়া কি হব ক্লাইমেটত চেঞ্জ হ'ব আৰু ক্লাইমেটত চেঞ্জ হোৱাৰ লগে লগে ধৰি লওক খেতি আছে এগ্ৰিকালচাৰ চেক্টৰ এইটো এটা এগ্ৰিকালচাৰ হয় ইয়াতে আপুনি খেতি কৰিছে ডেট মিনচ ধানৰ খেতি কৰিছে ধান ৰুইছে আপুনি ধৰি বোলে বাৰিষা আহি গল বা বুজি পাইছে বা ধৰি লওক ঠাণ্ডাৰ দিন আহি গল ঠাণ্ডাৰ দিন বহুত বোলে ঠাণ্ডা আছে কল্ড তেতিয়া কি হব ৰাতি কি হ'ব ঠাণ্ডাত এই যে যিবিলাক আপুনি ৰুইছে এগ্ৰিকালচাৰ যিবিলাক আপুনি ধান ধান ৰুইছে এইবিলাকত কিন্তু ক্ষতি হ'ব বা বৰষুণ দিলে কিন্তু ক্ষতি হ'ব তেতিয়া কি হ'ব গ্ৰীণ হাউচ গেছ মানে কি এই গোটেইখিনি এগ্ৰিকালচাৰ যিখিনি প্ৰডাক্ট আছে এইখিনি ঢাকি থোৱা হ'ব তো ঢাকি থোৱাৰ লগে লগে ধৰক হিট বাহিৰৰ পৰা আহি আছে চান বাহিৰৰ পৰা আহি আছে চান যেতিয়া ভিতৰত সোমাব সূৰ্য যেতিয়া ভিতৰত সোমাব এইখিনি আপুনি ঢাকি থৈ দিছে ডেট মিনছ ভিতৰত সোমাই গ'ল ঢাকি থৈ দিছে নেকি প্লাষ্টিকেৰে ঢাকি থৈ দিবা এনেকুৱা হোৱাইট কালাৰৰ প্লাষ্টিকেৰে যেতিয়া ঢাকি থ'ব ইয়াৰ গৰম ভাৱটো ভিতৰত নোসোমাব নেকি ডেফিনেটলি সোমাব কিন্তু ৰাতি কি হ'ব ইয়াৰ পৰা বাহিৰত ওলাই যাব নোৱাৰিব কথাটো বুজি পালে ডেট মিনচ ইয়াতে মই এটা এনভাইৰণমেণ্ট বনাই ললো ডেট ইজ কল্ড গ্ৰীণ হাউচ গেছ বা ডেট ইজ কল গ্ৰীণ হাউচ নট গেছ গ্ৰীণ হাউচ ডেট মিনছ মই সৰু জেগাতে এটা এনভাইৰমেণ্ট এটা বনাই ললো এটা পৰিৱেশ এটা বনাই ললোঁ এই পৰিৱেশটো অসমৰ পৰিৱেশতকৈ বেলেগ হৈ গ'ল ডেট মিনচ দিছ ইজ জাষ্ট ছেপাৰেট এনভাইনমেণ্ট বুজি পালেট ইজ কল গ্ৰীণ হাউচ ত' গ্ৰীণ হাউচ এইকাৰণে কয় কাৰণ ইয়াৰ ভিতৰত যেতিয়া আপুনি যিবিলাক ৰুইছে ধান হওক বা চব্জি হওক বা যিকোনো খেতি কৰিছে আপুনি ত' সেইবোৰ কালাৰ কি হ'ব কালাৰ হ'ব কাৰণ সেউজীয়া সব্জিবোৰ কি কালাৰ হয় গ্ৰীণ কালাৰ হয় সেইকাৰণে নাম দিয়া হৈছে গ্ৰীণ হাউচ বুজি পালে ত' গ্ৰীণ হাউচ গেছ কোনবিলাক গ্ৰীণ হাউচ গেছ হৈছে আমাৰ মেইন প্ৰব্লেম ডেট ইজ গ্ৰীণ হাউচ এফেক্ট গ্ৰীণ হাউচ গেছৰ ভিতৰত চারিটা মূল আছে ইয়ার ভিতর সবতকে মূল বর্তমান ওয়াটার ভেপার আর ক্লাউডস ওয়াটার ভেপার মানে হইছে যেখানে পানি ভাঁপ হয়ে ওলায় ভাঁপ হয়ে যে বরষুণ দিছে বড় মানে সরি কেতিয়াবা চাব বহুত গরম দিছে তার পিছত বরষুণ দি আকো কেতিয়াবা লক্ষ্য করিব যে বরষুণের পিছত হঠাৎ গরম দি দিয়ে দ্যাট মিনস কি বরষুণ বরষুণ দিয়ার পিছত আমি ভাবো যে ঠান্ডা হব লাগে কিন্তু কেতিয়াবা চাব অতিরিক্ত গরম পৰে দ্যাট ইজ কল ওয়াটার ভেপার অর ক্লাউডস এটুর মাত্রা অত্যাধিক বুজি পাইছে যাৰ কাৰণে আমি বহুত ক্ষতিগ্ৰস্ত হৈ আছো আৰু কাৰ্বন ডাই অক্সাইডৰ মাত্ৰাটো মই কলো ইয়াৰ মাত্ৰাও অধিক তেনেকে মিথেল আৰু ওজন এইকেইটা হৈছে গ্ৰীণ হাউচ গেছ বুজি পালে গ্ৰীণ হাউচ গেছৰ নিচিনা আৰু এটা শব্দ আছে গ্লোবেল গ্ল'বেল ৱাৰ্মিং ত' গ্ল'বেল ৱাৰ্মিং ৱাৰ্ম আপোনালোকে বুজি পায় গৰম ডেট মিন গ্লোবেল ৱাৰ্মিং কুহুমীয়া গৰম যাক কয় গ্ল'বেল ৱাৰ্মিং ত' গ্ৰীণ হাউচ মানে হৈছে সৰু এটা হাউচ আৰু গ্লোবেল ৱাৰ্মিং যেতিয়া কম গোটেই পৃথিৱীৰ কথা বুজাব গোটেই আৰ্থৰ গ্ল'বেল ৱাৰ্মিং একেই বস্তু দুটা গ্ৰীণ হাউচ গেছ আৰু গ্ল'বেল ৱাৰ্মিং একে হয় গ্ৰীণ হাউচ মানে সৰু এই যে মই আপোনালোকক ক'লো যে খেতি কৰিছে আপুনি তাত ঢাকি থৈ দিছে এইটো হৈছে গ্ৰীণ হাউচ বনাইছে আৰু গ্ল'বেল ৱাৰ্মিং মানে হৈছে গোটেই পৃথিৱীখন ত' আমি আজিৰ টপিকটো খুব ধুনীয়াকৈ বুজি পালোঁ অসুবিধা হয়তো আপোনালোকৰ হোৱা নাই ত' ঠিক আছে কিবা আৰু অধিক জানিব লগা থাকে কমেণ্ট বক্সত জনাব ঠিক আছে যিখিনি আপোনালোকৰ এক্সামরণে খুব গুরুত্বপূর্ণ হব আর নোটস বনায় যাব ইয়ার কিন্তু বহুত কেটে কোয়েশন আমি পাবো তো ঠিক আছে ধন্যবাদ